ট্রাইবাল অন্তর্গতকারী পরিষদের সমষ্টি আছে। এই সমষ্টির তৃতীয় যিজন নির্বাচিত প্রতিনিধি বর্তমানৰ কাৰ্যকৰী সদস্য, তেওঁৰ বিৰুদ্ধে তাৰ স্থানীয় ব্যক্তিৰ কথা পাঁচজন কৰে তেওঁৰ নিৰ্বাচনৰ নিৰ্বাচিত হোৱাৰ বৈধতা প্ৰশ্ন তুলি এখন নিৰ্বাচনী দৰখাস্ত দাখিল কৰিছে অসম চৰকাৰে বা অসম দেশৰ গভৰ্ণৰে, আৰু গভৰ্ণৰে সেইখন অসম চৰকাৰ থৈ ইয়াৰ কোৰ্টত বিচাৰ কৰিবলৈ পঠাইছে আৰু সেইটো 2017 চনত ফাইল কৰা হৈছিল আৰু বিচাৰৰ প্ৰক্ৰিয়া 2018 চনত ষ্টাৰ্ট হৈছে যেতিয়া ইয়াত জুডিচিয়াৰী স্থাপন হ'ল। আৰু আজি এই কেছটোৰ শুনানিৰ বাবে আছিলে, অৰ্থাৎ আজি দৰখাস্তকাৰী পাঁচজন কোৰ্ট আজি কোৰ্টত তেওঁলোকে ক্ৰছ এক্সামিনেশ্যন তেওঁৰ সাক্ষ্যৰ ওপৰত তেওঁলোকে সুধিবলগীয়া কথা আছিলে। আৰু লগতে অসম চৰকাৰৰ যিজন আমাৰ ইলেকশ্যনৰ সময়ত যিটো প্ৰিজাইডিং অফিচাৰ আছিল, ইলেকশ্যন অফিচাৰ বকাজানৰ, এতিয়াৰ এছ ডি অ' চিভিল, তেওঁক কিছুমান ডকুমেণ্ট আনিবলৈ কোৱা হৈছিল। আৰু এই ডকুমেণ্টবোৰ, অৰিজিন ডকুমেণ্টবোৰ আজি কোৰ্টত প্ৰডিউচ কৰিছে আৰু সেইবোৰ ৰেকৰ্ড কোৰ্টে ৰিটেইন কৰি ৰাখিছে। আৰু অসম যিখন নিৰ্বাচনী আয়োগ, ইলেকশ্যন কমিশ্যন, তেওঁলোকৰ পৰাও কিছুমান ডকুমেণ্ট বিচৰা হৈছে, তিনিটা ডকুমেণ্ট। সেই তিনিটা ডকুমেণ্টো তেওঁলোকৰ প্ৰতিনিধি পঠাই আজি কোৰ্টত দাখিল কৰিছে আৰু সেই ডকুমেণ্টবোৰ অৰিজিনেল ৰেকৰ্ডে আজি ৰিটেইন কৰি ৰাখিছে। আজি তেওঁলোকো এই ডকুমেণ্টটোৰ ওপৰত সাক্ষ্য দিয়াৰ কথা আছিল, কিন্তু আজি মাজৰ ঢিকাল ফুকনৰ এডভকেট নথকাৰ কাৰণে কেছটো আজি কৰোঁতে তেওঁ সাক্ষ্য ল'ব নোৱাৰিলে আৰু এই ডকুমেণ্টৰ যিবোৰে আনিছে অফিচাৰ দুজনৰ তেওঁলোকৰো আজি সাক্ষী ল'ব নোৱাৰিলে। আৰু পৰৱৰ্তী পঢ়া মাহৰ অৰ্থাৎ 19 অক্টোবৰত ফিক্স কৰিছে আৰু সেইদিনাখনে এই ডকুমেণ্টবোৰ পঢ়িছিব আৰু তেওঁলোকৰ যিটো সাক্ষ্য মানে সাক্ষ্যদান কৰা হ'ব। 3 জনে 2 জন সদস্যৰ নিৰ্বাচনক লৈ ইলেকশ্যন কমিশ্যন ফাইল কৰিছে আৰু সেই দুখনৰো ইয়াৰ লগত একেলগে হিয়াৰিং হৈছিল, কিন্তু তেওঁলোকৰ কিবা এটা এডভকেটলৈ এটা কমিশ্যন ফাইল কৰা হৈছিল আৰু সেইমতে তেওঁলোকে সেই অৰ্ডাৰলৈকে উচ্চ ন্যায়ালয়ত যোৱাৰ কাৰণে কেছটো দিয়া ইয়াৰ যিটো প্ৰচিডিং, ইয়াৰ যিটো বিচাৰ প্ৰক্ৰিয়া সেইটো স্থবিৰ কৰি ৰাখিছে আৰু গুৱাহাটী উচ্চ ন্যায়ালয়ে যেতিয়াই এই বিচাৰ প্ৰক্ৰিয়াটো শেষ কৰি তেতিয়াই ইয়াৰ বাকী 3খন ইলেকশ্যন পিটিশ্যন যি 2জনৰ এগেইনষ্টে দাখিল কৰা হৈছে সেই 2খনৰ বিচাৰ প্ৰক্ৰিয়া আৰম্ভ হৈছে। যদি 19 তাৰিখে যদি দীপকসকলে নাহে নাই, জেনেৰেলি মই আপোনাক কৈছোঁ আমাৰ এখন কাৰ্যবিধি অৰ্থাৎ কোড অফ চিভিল প্ৰচিডিউৰ এটা আছে আৰু সেই কাৰ্যবিধি কিছুমান নিয়ম আছে আৰু সেইমতে কৰোঁতে অৰ্ডাৰ পাছ কৰে। অহা ডেটত যদি তেওঁলোকৰ অধিবক্তা নাথাকে বা তেওঁলোকে যদি জেনুইনলি দেখুৱাব নোৱাৰে কৰোঁতে, তেতিয়াহ'লে হয়তো এটা তেওঁলোকক এটা এক্সামপ্লৰি পোষ্ট দিব পাৰে, নহ'লে তেওঁলোকে সেইটো তাৰ পৰা তেওঁলোকে যদি কোনো কাৰণ নেদেখুৱায় তেতিয়াহ'লে কেছটো এনেধৰণে চলিব। গতিকে এইটো গোটেই কোৰ্টৰ ওপৰত নিৰ্ভৰ কৰে, গতিকে আমাৰ ফালৰ পৰা আমি কোৰ্টক ক'ব পাৰোঁ কেছটো হ'ব লাগে আৰু ডেট দিব নালাগে, কিন্তু বাকী ডেট দিয়া নিদিয়াটো পৰৱৰ্তী ডেটত কি হ'ব সেইটো কোৰ্টেহে নিৰ্ভৰ কৰে।